সম্ভ্রান্ত অভিজাত সন্তানৰ অভাব্য আচরণ। ধনীৰ দুলালৰ ৰাজপথত সন্ত্রাসিত বিচৰ। নিউজ 18ৰ হাতত সাইরেন গেঙৰ অপেন ভিডিঅ'। গুৱাহাটী মহানগৰীত সাইরেন গেঙৰ আতংক। গুৱাহাটীত সাইরেন গেং আৰু এই মুহূৰ্তত বশিষ্ঠ আৰক্ষী থানাত মুঠ যদি হিচাপ কৰা হয় তেতিয়া 10খন VIP VVIP বাহন জব্দ কৰিছে। ধন শক্তি প্ৰভাৱৰ কবলত অন্ধকাৰ হৈ প্ৰভাৱশালী হৈ পৰা একাংশ লোকৰ এয়া সন্তান কাণ্ড। কি দিন কি নিশা, বিলাসী বাহনত VIP পাঁচ লগাই আৰক্ষীৰ দৰে ৰঙা নীলা লাইট জ্বলাই ৰাজপথত সন্ত্ৰাসৰ সৃষ্টি কৰা এয়া হৈছে সাইরেন গেং। গুৱাহাটীত এতিয়া আতংকৰ আন এটি নাম সাইরেন গেং। সাইরেন গেং আহিলে ৰাজপথ এৰি দিব লাগিব আপুনি, কাৰণ এইসকল ধনী ঘৰৰ সন্তান। ৰাজধানী গুৱাহাটী মহানগৰীৰ ৰাজপথত এনেদৰেই যেন জেট প্লাছ ছিকিউৰিটিৰ আগবাঢ়িছে এই কণ্ঠ। উন্মাদ যেনে লগা এই হাইটেক কাৰবাৰটো চলিছে এতিয়া গুৱাহাটীত। চকু মুদি আছে পৰিবহণ বিষয়া প্ৰশাসন। গুৱাহাটীৰ মুকলি স্থানত সাইরেন গেঙৰ অৱস্থিতি, ৰাজপথত গেংটোৰ হাঁহি খেলিলি উন্মাদ স্ফূৰ্তি। আৰক্ষীয়ে দেখিও নেদেখে অভিজাত ধনী দুলালৰ এই হাইটেক কাৰবাৰ। সাধাৰণ এটা পথ দুৰ্ঘটনাৰ পিছত পোহৰলৈ অহা সাইরেন গেঙৰ বিৰুদ্ধে এতিয়া গুৱাহাটীত চলিছে অভিযান। এতিয়ালৈকে 9খন বিলাসী ভুৱা VVIP সাইরেনযুক্ত বাহন জব্দ কৰিছে বশিষ্ঠ আৰক্ষীয়ে। কেমেৰাৰ সন্মুখত আৰক্ষীৰ ভূমিকা। এখন পাব্লিক গাড়ীত ঘৰুৱা গাড়ী এখনে গপ্ত আসাম লিখি চলাব নোৱাৰে। 9খন আৰু আগৰ যিখন এক্সিডেণ্ট 10খন গাড়ী পাইছো, এইটো ওলাব তদন্ত কালত। এতিয়াও সন্ধান নাই সাইরেন গেঙৰ আন বহু বিলাসী বাহন। জালত পৰা নাই শক্তিশালী গেংটোৰ এজন সদস্য। আন শক্তিশালী লোকৰ বাহনত হাত দিবলৈ সাহস হ'বনে আৰক্ষীৰ? এনেবোৰ প্ৰশ্ন এতিয়া সকলোৰে মনত গ্ৰাস কৰিছে, কাৰণ ধন শক্তি প্ৰভাৱৰ বলত থানাৰ পৰাই মুকলি হৈ যাব নেকি এইসমূহ বাহন? জালত নপৰিব নেকি এইকেইটা ভয়ানক নিকৃষ্ট কাণ্ডৰে জড়িত ধনী দুলাল? গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সম্ভ্রান্ত অভিজাত সন্তানৰ অভাব্য আচরণ। ধনীৰ দুলালৰ ৰাজপথত সন্ত্ৰাসিত বিচৰ। নিউজ 18ৰ হাতত সাইরেন গেঙৰ অপেন ভিডিঅ'। গুৱাহাটী মহানগৰীত সাইরেন গেঙৰ আতংক। গুৱাহাটীত সাইরেন গেং আৰু এই মুহূৰ্তত বশিষ্ঠ আৰক্ষী থানাত মুঠ যদি হিচাপ কৰা হয় তেতিয়া 10খন VIP VVIP বাহন জব্দ কৰিছে। ধন শক্তি প্ৰভাৱৰ কবলত অন্ধকাৰ হৈ প্ৰভাৱশালী হৈ পৰা একাংশ লোকৰ এয়া সন্তান কাণ্ড। কি দিন কি নিশা, বিলাসী বাহনত VIP পাঁচ লগাই আৰক্ষীৰ দৰে ৰঙা নীলা লাইট জ্বলাই ৰাজপথত সন্ত্ৰাসৰ সৃষ্টি কৰা এয়া হৈছে সাইরেন গেং। গুৱাহাটীত এতিয়া আতংকৰ আন এটি নাম সাইরেন গেং। সাইরেন গেং আহিলে ৰাজপথ এৰি দিব লাগিব আপুনি, কাৰণ এইসকল ধনী ঘৰৰ সন্তান। ৰাজধানী গুৱাহাটী মহানগৰীৰ ৰাজপথত এনেদৰেই যেন জেট প্লাছ ছিকিউৰিটিৰ আগবাঢ়িছে এই কণ্ঠ। উন্মাদ যেনে লগা এই হাইটেক কাৰবাৰটো চলিছে এতিয়া গুৱাহাটীত। চকু মুদি আছে পৰিবহণ বিষয়া প্ৰশাসন। গুৱাহাটীৰ মুকলি স্থানত সাইরেন গেঙৰ অৱস্থিতি, ৰাজপথত গেংটোৰ হাঁহি খেলিলি উন্মাদ স্ফূৰ্তি। আৰক্ষীয়ে দেখিও নেদেখে অভিজাত ধনী দুলালৰ এই হাইটেক কাৰবাৰ। সাধাৰণ এটা পথ দুৰ্ঘটনাৰ পিছত পোহৰলৈ অহা সাইরেন গেঙৰ বিৰুদ্ধে এতিয়া গুৱাহাটীত চলিছে অভিযান। এতিয়ালৈকে 9খন বিলাসী ভুৱা VVIP সাইরেনযুক্ত বাহন জব্দ কৰিছে বশিষ্ঠ আৰক্ষীয়ে। কেমেৰাৰ সন্মুখত আৰক্ষীৰ ভূমিকা। এখন পাব্লিক গাড়ীত ঘৰুৱা গাড়ী এখনে গপ্ত আসাম লিখি চলাব নোৱাৰে। 9খন আৰু আগৰ যিখন এক্সিডেণ্ট 10খন গাড়ী পাইছো, এইটো ওলাব তদন্ত কালত।
এতিয়াও সন্ধান নাই সাইরেন গেঙৰ আন বহু বিলাসী বাহন। জালত পৰা নাই শক্তিশালী গেংটোৰ এজন সদস্য। আন শক্তিশালী লোকৰ বাহনত হাত দিবলৈ সাহস হ'বনে আৰক্ষীৰ? এনেবোৰ প্ৰশ্ন এতিয়া সকলোৰে মনত গ্ৰাস কৰিছে, কাৰণ ধন শক্তি প্ৰভাৱৰ বলত থানাৰ প্ৰায় মুকলি হৈ যাব নেকি এইসমূহ বাহন? জালত নপৰিব নেকি এইকেইটা ভয়ানক নিকৃষ্ট কাণ্ডৰে জড়িত ধনীৰ দুলাল? গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।